এ বাবা বাবা কি হল? মোৰ লগা বুনা সবাই ঘৰত বাইক গাড়ী আছে, অকল মোহে নাই। মোৰ গাড়ীখন লৈ দে, নাজানো মই। মই জানিছিলোঁহে তই এদিন এনেকে বাইক গাড়ী খুজিবি বুলি। লৈ থচোন তোৰ নামত। কি লৈ সঁচাই কৈছ নেকি বা? অঁ কেতিয়াকে আনিব যাম বা? 19 তাৰিখে আনিব যাম। 19 তাৰিখে ক'ৰপৰা আনিম বা? ডিব্ৰুগড় নেকি? নহয় শদিয়া পা। শদিয়া পা? এনেই কি গাড়ীনো? তোক কি গাড়ী লাগিব? কি গাড়ী লাগিব মানে? মোকনো এনে থাৰখনে বলে আকৌ। ঠিক আছে লৈ ল'বি। কি থাৰখন ল'ম? হেৰি নহয় পাপাক এনে কথা এটা সুধোঁ। কি থাৰখন আনিবলৈতো ইমান পইচা ক'ত পাইছে বা? ইমানকে পইচা লাগিছে নেকি? ইমান পইচা নালাগে মানে? অঁ এখন ল। এইখন কি শদিয়া চাপা খোৱা উপহাৰ গোপন খেল? এইখন মানে তোৰ নামত 100 টকা দি আনিছোঁ। তোৰ যদি ভাগ্যত আছে থাৰখন পাবি, নহ'লে নাই। এ বাবা এইবোৰ ধেমালি কৰি নাথাকিবি না। কি ধেমালি কৰি আছেনে বাৰু? ধেমালি চেমালি নাই কোৱা। এ বাবা এইবোৰ কি বাৰু উপহাৰ খেল কুপন চুপন? এ ডাইৰেক্ট পইচা দিবি নে আনো? কওক ডাইৰেক্ট পইচাটো বাপেৰে দিব। বাপে মানে এই বাপেৰৰ ওচৰত আছে বুলি ভাবিছ? ইমান পইচা পালে পাবি, যদি তোৰ কপালত আছে, নহ'লে নাই। তো আপোনালোককো যদি শদিয়া চাপা খোৱা খেলখনৰ যদি লটাৰী টিকেট লাগে, তেতিয়াহ'লে এই ইয়াত কণ্টেক্ট নাম্বাৰটো ওলাই আছে, তই কণ্টেক্ট কৰিব দেই। আপোনালোককো যদি গাড়ী চাড়ী লাগে আৰু আমাৰ ল'ৰাটোৰ নিচিনা। ল'ৰাটোক থাৰখন দিছোঁ, যদি তাৰ কপালত আছে পাব, হয়নে নহয়? না কিবা মিছা কৈছোঁ নেকি বা? নাই কোনা, হয়নে নহয়? তাৰ কপালত থাকিলেহে পাব, নেথাকিলে নাই, হয়নে নাই? যদি আপোনালোককো যদি লাগে, তেতিয়াহ'লে এই কণ্টেক্ট নাম্বাৰটোত কণ্টেক্ট কৰিব পাৰে। সোনকালে যোগাযোগ কৰক, অহা এই 19 আগষ্টতে আছে তাৰমানে খেলখন। আমাৰ ল'ৰাটোৰ নিচিনা যদি গাড়ী লাগে এই অহা 19 তাৰিখে, তেতিয়াহ'লে সোনকালে যোগাযোগ কৰক দেই। অহা 19 তাৰিখে পালে সিয়ে হ'ব। এৰা তোৰ নামত যদি আছে ভাবি দে। 100 টকীয়া টিকেট, শদিয়া চাপা খোৱা উপহাৰ কুপন খেল, যদি লাগে কণ্টেক্ট কৰিব। 1 নম্বৰ চিপচ আমাৰ বাপেৰটো যে 100 টকীয়া টিকেট লৈ থাৰ দি হেনো। আপোনালোককো যদি লাগে তেতিয়াহ'লে কণ্টেক্ট কৰিব দেই এই কণ্টেক্ট নাম্বাৰটোত। হেৰি শুনিছে, ভাতটো খাবলৈ হ'ল, আহক।